তাৰমানে প্ৰায় 9টা 12 মানত আমি পলাইছিলা মানে মই 102ৰ হয় 102 ষ্টাফ মোক কল কৰিলে প্ৰায় 9টা 12 মানত কলটো হোমালে আমি ততাতিকে আমি গলো ওলাই বেষ্টত তাত বৈ পাই দেখোঁ পেচেঞ্জনৰ কোনো নাছিলে লগত বাইক এক্সিডেণ্ট বুলি প্ৰত্যক্ষদৰ্শীয়ে জনাইছে ওচৰ পাজৰ যিকেইজন মানুহ আছিলে তেখেতলোকৰ সহযোগত আমি পেচেঞ্জন গাড়ীত ওলালোঁ ওলোৱাৰ পিছত মোৰ অনুমান তেখেত চাগে চীনতে মানে ডেড হৈছে কিন্তু আমি হস্পিটেললৈ তেখেতৰ মানে ডক্টৰে যিহেতু পাৰ্মিশ্যন ডক্টৰৰ যিহেতু পৰামৰ্শ মতেহে আমি কামটো কৰোঁ ডক্টৰে পৰামৰ্শ দিলে যে তেখেত ডেড হৈছে আমি হস্পিটেল যেতিয়া আহি পাই গম পাইছোঁ ডক্টৰে ঘোষণা কৰিছে তেখেত ডেড হৈছে বুলি ইতিমধ্যে চ' সিমানখিনি আৰু পৰিচয় আমি এতিয়ালৈকে একো পোৱা নাই তেখেতৰ লগত একো তেনেকুৱা ডকুমেণ্টছ নাছিলে আৰু আমিয়ে নহয় তেখেত থানাৰ যিখন যিসকল যিসকল ষ্টাফ আহিছিলে তেখেতলোকেও চালে তেখেতলোকেও একো পোৱা নাই তেখেতৰ লগত মোৰ অনুমান তেখেত খুব সম্ভৱ ওচৰৰ নহয় স্থানীয় লোক নহয় তেখেত তেখেতে ক'ৰবাত চাগে কাম কৰে কাম কৰি ঘূৰি যাওঁতে তেখেতৰ এক্সিডেণ্টটো হৈছে বাট তেখেতৰ লগত কোনো তেনেকুৱা একো ডকুমেণ্টছ নাই যি যাৰ পৰা আমি গম পাম যে তেখেতৰ ঘৰ ক'ত বা কি তেখেতৰ নাম এতিয়ালৈকে জনা নাই কি গাড়ী হয় বাইকখন গ্লেমাৰ হ'ব নেকি খুব সম্ভৱ 50 মিনিটত 108ৰ ফালৰ পৰা পেচেণ্ট এটা আহিছিলে RTA কেছ আমাৰ ইয়াত আনি আহিলে 9:50 পাইছেহি মই চেকআপ কৰি পাইছোঁ যে অলৰেডি ডেড এইটো RTA কেছেই হয় আৰু তেখেতৰ কোনো আইডি প্ৰুফ আমি পোৱা নাই এতিয়ালৈকে গতিকে আমি ওচৰৰ থানাত খবৰ দিছোঁ তেখেতসকল আহিছে ইনভেষ্টিগেশ্যন কৰি আছে